ভাবিছিলোঁ কেতিয়াবা তুমি সম্পূৰ্ণ মূৰ হৈ মোৰ ওচৰলৈ আহিবা। আমাৰ মাজৰ দূৰত্ব কমিব, এখন সুন্দৰ সংসাৰ হ'ব। কিন্তু এতিয়া যি দেখিছোঁ, মোৰ এই আশাৰ কোনো অৰ্থ নাই। তুমি যদি মোৰ কথাবোৰ আগতে বুজি পালাহেঁতেন, তেতিয়াহ'লে তুমি কোৱাৰ দৰে চোৰ ডকাইতি কৰিবলগীয়াও নহ'লহেঁতেন। সেইটো কথাও মনত ৰাখিবা। তেওঁ নিবলৈ আহিবলৈ বোলে টাইম নাই, মোক যাবলৈ কৈছে। এনেকৈ ক'লে কেনেকৈ হ'ব? তই আকৌ ক'লে কেনেকৈ যাবি? কিয় নোৱাৰিব? কি প্ৰব্লেম আছে? প্ৰব্লেমৰ কথা নহয়, কিন্তু এনেকৈ মাতি পঠালে ঘপহকৈ যাব নোৱাৰে নহয়। কি কথা কৈছা তুমি? নিজৰ ঘৰখনলৈ আহোঁ বুলি মাতিলে কেলেই যাব নোৱাৰিব? ৰ'বচোন, আপুনি মাজতে মাত নামাতিব, মই বাৰু পৱনৰ লগত কথা পাতিম। হেৰা, কওকচোন। মই আহোঁ দিয়া, কিবা বজাৰ সমাৰ লাগে যদি কোৱা, মই আহোঁতে লৈ আহিব পাৰিম। নাই নাই দিয়ক। ঠিক আছে, তেনেহ'লে মই গৈ থাকোঁ দিয়া। মইনা বৌ, কিবা কৰি আছিলা নেকি তুমি? নাই, হেৰি নহয়, মই দাদাৰ কাৰণে ব্ৰেকফাষ্টটো ৰেডি কৰিছোঁ, মই তেখেতক মাতি আনোগৈ, তুমি ইয়াতে ৰোৱাচোন। দাদা গ'ল নহয়? গ'ল কেতিয়া? হ'ল অলপ সময়, আপুনি ৰন্ধা বঢ়া কৰি থাকোঁতেই গ'ল। আপোনাক কৈ যোৱা নাই নেকি? নাই। মই আকৌ আপুনি জানে বুলিহে ভাবিছিলোঁ, কিবা কাম আছে চাগে, সেইকাৰণে সোনকালে গুচি গ'ল। বৌ বৌ, আপোনাৰ আৰু দাদাৰ মাজত কিবা লাগিছে নেকি বৌ? নাই নাই লগাটো। মৃত্যুকৰ লগত অন্যায় কৰিছোঁ নেকি? বাস্তৱক স্বীকাৰ কৰিয়েইতো কইনাৰ সাজ পিন্ধি মৃত্যুকৰ সৈতে হোমৰ গুৰিত বহিছিলোঁ, তেওঁক স্বামী বুলি মানি লৈছিলোঁ, আৰু এতিয়া তেওঁক সেই অধিকাৰ নিদিয়াটো ভুল হোৱা নাইনে? এজন মানুহৰ আশা সপোন ভাঙি পেলোৱাৰ মোৰ সঁচাকৈ অধিকাৰ নাই। যিমানখিনি বুজি পাইছোঁ, তেওঁ ভাল মানুহ, ভাল মানুহজনক ভাল কৰি ৰখাৰ দায়িত্ব এতিয়া মোৰ ওপৰত। ভুল কৰিছোঁ, মই সঁচাকৈ ভুল কৰিছোঁ। মই জানো মোক বুজিবলৈ তোমাক দুদিনমান সময় লাগে। ঠিক আছে, লোৱা, তোমাক যিমান সময়ৰ প্ৰয়োজন তুমি ল'ব পাৰা। তুমি যদি নিজকে এনেকৈ মোৰ পৰা লুকুৱাই ৰাখা, মোৰ জানো মনত আঘাত নালাগিব। নাই, মই আৰু তেওঁক কেতিয়াও দুখ পাই থাকিবলৈ নিদিওঁ। সলনি কৰিম মই নিজক, মই সলনি হ'ম, তেওঁৰ ওচৰত মই সহজ হ'ব পাৰিবই লাগিব, পাৰিবই লাগিব। গুণগুণে যে কাৰোবাক পাহৰিব পৰা নাই বুজিছোঁ। মুখেৰে একো নক'লেও তেওঁৰ মুখত সেই ভাৱ স্পষ্ট হৈ উঠিছে। কাৰোবাক মনৰ ভিতৰত ৰাখি থোৱা মানুহজনীৰ লগত সংসাৰখন চলাই নিয়াটো সম্ভৱনে? ভুল কৰিলোঁ নেকি মই? প্ৰথম লগ পাওঁতে তেওঁৰ লগত মই এইবোৰ কথা পাতিব লাগিছিল। এতিয়াতো বহুত দেৰি হৈ গ'ল, বহুত দেৰি।
হ্যালো, কেনে আছা? ভালনে? ভাল মা, আপনার ভালনে? ভালে আছো। তোমার কাম কাজ ঠিকই চলি আছে নয়? হয়, ভালেই চলি আছে। তুমি কাবেরীক কাইলেকে মাতি পঠিয়েছা নাকি বারো? হয়, আসলতে মই যাম যাম বলে যাবই পড়া নাই, ঘরতো তাইর কথা কয়ে আছে, সেকারণে বোলো। মানে পবন? হয়। তাই মানে কাইলেকে যাবলে অল্প অসুবিধা হব। আন কথা একো নাই, আলহীও এজন দুজনকে আহি আছে যে, তাই থাকিলে অকনমান সুবিধা হয়। হয় নাকি? হব তেনেহলে, তাই না থাকিলে যদি আপনার অসুবিধা হয় থাকক তেনেহলে কেদিনমান তাতে। ঠিক আছে বাৰু, তেনেহলে তাইক মই কৈ দিওঁ। একো নাই মা, যেতিয়া তাইৰ সুবিধা হয় তেতিয়া আহিব দিয়ক। বাৰু ঠিক আছে দিয়া, ৰাখো তেন্তে। হয়, ৰাখক। মই পবনৰ লগত কথা পাতিছিলোঁ। অঁ, কি ক'লে তেওঁ? তই কাইলৈকে যাব নালাগে বুলি কৈছে। হা? আচলতে তহঁতে কথা পাতিব নাজানো। কথা পাতিব নাজানিলেতো প্ৰব্লেম হ'বই। সঁচাকৈ তেওঁ যাব নালাগে বুলি কৈছেনে? মই তোক মিছাকৈ ক'ম নেকি? নহয়। মানুহৰ মন বুজি কথা ক'ব জানিলে সকলো সমস্যাই সমাধান হৈ যায়। উফ, এতিয়াহে মনটো ভাল লাগিছে। তালৈ যোৱাৰ কথা ক'লেই মোৰ এওঁ ফোন কৰিছে। হেল্ল', বিয়াৰ ইমান বছৰ পিছতো তোমাক সহজভাৱে নোলোৱা বা প্ৰত্যেকটো কথাতে ভুল ধৰি থাকিব কিয় লগা হয়? তুমি এইবিলাক কথা ভাবি চোৱাটো উচিত। লাজ পাইছো তোমাৰ কাৰণে। নিজৰ ঘৰখনলৈ আহিবৰ কাৰণে যদি তোমাক হাতযোৰ কৰিব লাগে, সেয়া এজন স্বামীৰ কাৰণে কিমান অপমানজনক কথা, সেই কথাটো তুমি এবাৰ ভাবি চোৱা। বৰ ডাঙৰ কথা এটা হৈছে জাননে, পটকে এবাৰ আমাৰ ঘৰলৈ আহি যাচোন। কি হৈছে কওকচোন? অর্ধাঙ্গিনী আগবাইছে লোটাস ম্যাট জেল SPF 50। ইয়ে ক্রিম নেই, ইনোভেটিভ লাইটওয়েট জেল হে জো ইজিলি অ্যাবজর্ব হো জায়। আইডিয়া 4G ডাইনাসোর আনওয়ান্টেড 21 ডেজ টিভিএস আপাচি ম্যাট ব্লু নিহার জ্যাসমিন ম্যান ফোর্স কন্ডম আর ইন্ডিকা ইজি হেয়ার কালার। মোক বেয়া পাই আছা নহয়? নাই, কিয় বেয়া পাম? ইমান দিন আঁতৰি থকাৰ কাৰণে মেন্স অফিচৰ পৰা। আৰে প্লিজ বহা না। তুমি দেখোন জইন কৰোঁতেই কৈছিলা যে ফুল টাইম অফিচত দিব নোৱাৰিবা বুলি। কৈছিলোঁ, বাট ইমান দীঘলীয়াকৈ আহিব নোৱাৰিম বুলি ভবা নাছিলোঁ। তোমাৰ বিয়াত আহিবলৈ বহুত ট্ৰাই কৰিলোঁ জানা, নোৱাৰিলোঁ। আৰু ফেচবুকত তুমি বহুত দিন এক্টিভ নে? নতুন কইনা পাই বিজি আছা চাগে? ন, তেনেকুৱা একো নহয়। পাৰ্চনেল কথা শ্বেয়াৰ কৰিবলৈ বেয়া পাইছা? অ'কে, ন' প্ৰব্লেম। পাৰ্চনেল কথা বাদ দি এতিয়া কামৰ কথা পাতোঁ, নে কি কোৱা? য়েছ, ঠিক কথা কৈছা, কোৱা। গুৱাহাটীৰ প্ৰজেক্টটোৰ কথা কি চিন্তা কৰিলা? অঁ, মই ভাবিহে আছোঁ, কিন্তু কামত আগবাঢ়িব পৰা নাই। কাম অন মিতি, তোমাৰ মুখত কৰি আছোঁ ভাবি আছোঁ এইবোৰ কথা চুট নকৰে। আৰু মই তোমাক বহুত এক্টিভ বুলি ভাবোঁ। ৱান এপ্ৰুভ ইট ৰং? নো, এবছলিউটলি নট। এইকেইদিন বিয়াৰ কামতেই বিজি আছিলোঁ, অফিচলৈ আহিবই পৰা নাছিলোঁ জানা। অ'কে, এতিয়া মই আহি গ'লোঁ যেতিয়া তোমাৰ কাম আগবঢ়োৱাত নিশ্চয় অসুবিধা নহয়। কেইদিনমান মই ইয়াতেই থাকিম, ক'তো যোৱা কথা চিন্তা নকৰোঁ। ডেটছ গ্ৰেট। একচুৱেলি আমি শইকীয়াৰ লগতো কথাটো আলোচনা কৰিব লাগিব। কাইলৈ আমি তিনিজন একেলগে বহিম। কাইলৈ কিয়? আজিয়ে বহোঁ। নহয়, মোক কিছু প্ৰিপেৰেশ্যনৰ প্ৰয়োজন হ'ব। আচলতে মই মইতো যাওঁ বুলি কৈছোৱে, তুমিহে বোলে মাক। মই মাক কি কৈছো সেইটো বাদ দিয়া, তুমি কি কৰি আছা সেইটোহে মোৰ কাৰণে ইম্পৰ্টেণ্ট। মইতো নাযাওঁ বুলি কোৱা নাই। যদি তোমাৰ অহা মনে আছিল তেতিয়াহ'লে এইটো ডিছকাশ্যনৰ বিষয় হ'ল কেনেকৈ? ডিছকাশ্যন বুলি কিয় কৈছা? মইতো মাক যোৱাৰ কথা ক'বই লাগিব। ফাঁকি মাৰিবলৈ চেষ্টা নকৰিবা, তোমালোকক আৰু বুজিবলৈ মোৰ বাকী নাই। যদি ঘৰতে থকা মন আছিল তেতিয়াহ'লে বিয়া হৈছিলা কি? তেতিয়া মই এনেকুৱা হ'ব বুলি জনা নাছিলোঁ নহয়। এনেকুৱা? এনেকুৱা মানে কেনেকুৱা? তুমি নিজৰ ইচ্ছামতে কাম কৰি যাবা আৰু মই মনে মনে থাকিব লাগে, তাকে কৈছাতো। মই মোৰ ইচ্ছামতে কাম কৰা কি দেখিলা?
তোমালোকৰ ঘৰত মানুহে মোক সহজভাৱে নলয়। মোৰ প্ৰতিটো কথাতে ভুল ধৰি থাকে। সেইবোৰ জানো কেতিয়াও ভাবি চাইছা? বিয়াৰ ইমান বছৰ পিছতো তোমাক সহজভাৱে নোলোৱা বা প্ৰত্যেকটো কথাতে ভুল ধৰি থাকিব কিয় লগা হয়? তুমি এইবিলাক কথা ভাবি চোৱাটো উচিত। লাজ পাইছো তোমাৰ কাৰণে। নিজৰ ঘৰখনলৈ আহিবৰ কাৰণে যদি তোমাক হাতযোৰ কৰিব লাগে, সেয়া এজন স্বামীৰ কাৰণে কিমান অপমানজনক কথা, সেই কথাটো তুমি এবাৰ ভাবি চোৱা। আৰু শুনা মোৰ সেই কথা, কালি তুমি আহিবই লাগিব, আৰু যদি নাহা মই ৰাতিৰ ভিতৰতে গৈ শিল্পীক লৈ আহিম, আৰু তোমাৰ কাৰণে আমাৰ ঘৰৰ দুৱাৰ বন্ধ হৈ যাব। হেল্ল' হেল্ল' মামা, কিয় কান্দিছা? নাই কন্দা নহয়। ডাঙৰ মানুহে এনেকুৱা কান্দিব নাপায় নহয়। আহিলে? আপুনি আহিছে নেকি চাবলৈহে মই ওলাই আহিছিলো। তেখেতক লগ পালে? পালো। কিবা কামটো আগবাঢ়িছে বুলি কৈছে, কিন্তু দুই এদিনতে মই যাব লাগিব। এইবোৰ কাম ঘৰত বহি থাকিলে হোৱা কাম নহয়। কথা এটা ভাবি আচৰিত লাগিছে বুইছা। কাম কৰিব পৰা সময়খিনিত কাম কৰি ধন ঘটিলোঁ, এতিয়া কাম কৰিব নোৱাৰোঁ বুলি চৰকাৰে অৱসৰ দিলে। এই সময়খিনিত যাতে নাখাই নবৈ মৰিব নালাগে তাৰ ব্যৱস্থাও তেওঁলোকে কৰিছে, কিন্তু ব্যৱস্থাটো কাৰ্যকৰী হওঁতে ইমান সময় লাগিছে, কামটো হৈ নুঠে নুঠে, ভাবিলে দুখ লাগে বুইছা। আমাৰ কামৰ যেন কোনো মূল্যই নাই। তেনেকৈ চলি আহিছে আৰু, বেয়া লাগিলেনো কিটো হ'ব? কিন্তু এনেকে কিমান দিন চলিব? পৰিৱৰ্তন এটাতো হ'ব লাগিব। হ'ব লাহে লাহে, হ'ব লাহে লাহে। বাদ দিয়া এইবোৰ কথা। আচ্ছা, এই গুণগুণে এতিয়ালৈকে ফোন এটা কৰা নাই হে। মই বোলো ঘৰ গৈ পাই তাই ফোন এটা কৰিব নাই? কৰিব চাগে লাহে ধীৰে। এতিয়া আৰু লাহে ধীৰে কৰিবলৈ সময় আছে নেকি? ভাত পানী খাই উঠি ময়ে খবৰ এটা কৰিব লাগিব। এইটো ধৰাচোন, মই হাত ভৰিকেইটা ধুই আহোঁ। ইহঁতৰ মানে ঘৰৰ পৰা ওলাল বুলি ক'লে আৰু একো কথাই মনত নাথাকে। হেল্ল'। বৰমা ক'ত আছ? পৰি মই ঘৰতে আছো। বৰ ডাঙৰ কথা এটা হৈছে জাননে, পটকে এবাৰ আমাৰ ঘৰলৈ আহি যাচোন। কি হৈছে কওকচোন? ফোনত ক'ব নোৱাৰি, তই সোনকালে আহি জানা। ঠিক আছে, মই গৈছোঁ ৰ'ব। কি হ'ব পাৰে? বৰ্তাই কথাবোৰ গম পালে নেকি বাৰু? প্ৰব্লেমটো কি? কি অসুবিধা হৈছে তোমাৰ? মই এখন ঘৰত থকাৰ কাৰণে তোমাৰ অসুবিধা কি হৈছে? মই তেনেকৈ কেতিয়া ক'লোঁ? তুমি মোৰ লগত লাঞ্চ শ্বেয়াৰ কৰিবলৈ বেয়া পাইছা? নহয় মানে, এতিয়া ভাল ল'ৰাৰ নিচিনা বহি থাকা, মই ছাৰ্ভ কৰি দি আছোঁ। ঠিক আছে বাৰু, থেংকছ। আজি মনটো তোমাৰ অকণমান ঠিক নহয় যেন পাইছোঁ। দূৰত থাকিলে এইটোৱেই প্ৰব্লেম জানা, অভিমানবোৰো বেছি হয়। পিছে এইবোৰ অভিমান বেছি দেৰি টিকি নাথাকে, এজনে এৰা ধৰা কৰিলে চব ঠিক হৈ যায়। মই কি এৰা ধৰা কৰিব লাগে? নহয় মানে, আজি যদি পৱনে তোমালৈ ফোন কৰি খবৰ লোৱা নাই, তুমি এটা ফোন কৰি খবৰ লৈ লোৱা। দূৰত থাকিলে তেওঁৰো হয়তো অভিমান তোমাৰ ওপৰত হৈ থাকিব পাৰে। মোৰ ওপৰত তেওঁৰ অভিমানে হৈছে নে খং উঠিছে সেয়া তুমি কেনেকৈ জানিলা? নহয় মানে, ইনচাল্ট কৰিবা আহিছা মোক? কাবেৰী, কালি আহি আজি মোক ইনচাল্ট কৰিব পৰা হৈ গ'লা? মোক ভাবিছা কি তুমি?
কাবেরী তুমি মোক ভুল বুঝিছা কোনে কিটা কি মিন করে কথা কয় মই বুঝি নপোৱা নহয় মই হেবৰ ভাবে কোৱা নাছিলো কাবেরী মই এনে হে কি প্রবলেম তো কি কি অসুবিধা হৈছে তোমার মই এখন ঘৰত থকাৰ কাৰণে তোমাৰ অসুবিধা কি হৈছে মই তেনে কৈ কেতিয়া কলো তোমাৰ মুখতে ধৰা পৰি গৈছে কথা ঘূৰাবলৈ চেষ্টা নকৰিবা আৰু এটা কথা মনত ৰাখিবা এইখন ঘৰত আন মানুহৰ ৰাজত্ব নচলিব কাবেৰী কাবেৰী শুনাচোন বেয়াই পালে দেখোন মোক কি যে করু এতিয়া কি হল বৌ চোৱাচোন কাবেরিয়ে মোক সৰু কথা এটাতে বেয়া পাই গল কি কলেনো আপুনি মই পবনলে ফোন এটা কৰা কথা কৈছিলো সেইটো কথাতে তাই আপোনাকনো বাৰু সেইবোৰ কথা ক'বলৈ কিহে পাইছিল কওকচোন আচলতে মই ভাবিলো গোটেই ঘৰখনৰ মানুহবোৰৰ লগত অলপ সহজ হৈ কথা বতৰা পাতিলে চাগে সকলো ভাল হ'ব সেইটো কাৰণেহে ময়ো যে আৰু নহয় কিয় সুধিব লাগে তাই মোক বেয়া পাই গ'ল চোৱাচোন কি হ'ব এতিয়া চিন্তা কৰিব নালাগে তেওঁ বিশেষ একো হুলস্থুল নকৰে ঘৰখনৰ পৰিস্থিতিটো অলপ বেলেগ হৈ আছে বেলেগ আপুনি কথাবোৰ শুনা নাই নেকি নাই কৈ আছো আহক আহক মই জানো তুমি কাম বুলি কলে খোৱা লোৱা সকলোবোৰ পাহৰি যোৱা কিন্তু মই থাকাত তেনেকুৱা হ'ব নোৱাৰে সময়ৰ কাম সময়মতে কৰিব লাগিব অ'কে অ'কে তোমাৰ লগত আৰু উপায় নাই হয় গিয়া বলক ক'ত যোৱা লাঞ্চ কৰিবলৈ এইটো এনেই আনিছো নেকি আৰে তোমাৰ টিফিন মই দুজনৰ কাৰণে আনিছো ছাৰ আপোনালোকে খাওক মই আহিছো তুমি মোৰ লগত লাঞ্চ শ্বেয়াৰ কৰিবলৈ বেয়া পাইছা নহয় মানে একচুৱেলি এতিয়া ভাল ল'ৰাৰ নিচিনা বহি থাকা মই ছাৰ্ভ কৰি দি আছো ঠিক আছে বাৰু থেংকছ বৰ্তাৰক জানোৱে মানুহজনে তেনেকৈ ফোন চোন নকৰে আজি কি হ'ল নাজানো আৰু ৰুণজনে ঘৰলৈ গৈ ফোন নকৰাৰ কাৰণে আজি হেনো তেওঁ নিজেই তাইলৈ ফোন কৰিব অঁ কি অঁ বৰ্তাৰে ৰুণজনলৈ ফোন নকৰে নহয় গুণগুণলেহে কৰিব গুণগুণে যদি ৰিচিভ কৰে কি হ'ব এতিয়া যদি সেয়াই হৈছে তাৰ বাবে কিন্তু মই তোমাকেই দুখ দিম মই কি কৰিলোঁ বিয়াৰ ইমান বছৰ পিছত যে মই কথাটো জানিলো ইয়াৰ বাবে কিন্তু মই তোমাকেই দুখ দিম ইমান দিনে আমাৰ পৰা কথাটো কেলেই লুকুৱাইছিলা নাই আমি আচলতে এতিয়ালৈকে এইবিলাক কথা ভবা নাই কিয় তোমাৰ ৱাইফে তোমাৰ লগত এইবোৰ কথা ডিছকাছ কৰা নাই বুঢ়া বয়সত কোনে চাব বুলি মোক ল'ৰাৰ দৰকাৰ নাই দহটা ল'ৰাই যিটো কাম কৰিব পাৰে মোৰ দুজনী ছোৱালীয়ে সেইটো কাম কৰিব কিন্তু কি কাণ্ড কৰিলে সিহঁতে
কি হলো ভালকে কখন অর্ধাঙ্গিনী আগবঢ়ালে লোটাস ম্যাট জেল এস পি এফ 50 ইয়ে ক্রিম নেই ইনোভেটিভ লাইটওয়েট জেল হ্যায় জো ইজিলি অ্যাবজর্ব হো জায় আইডিয়া 4G ডাইনোসর আনওয়ান্টেড 21 ডেজ টিভিএস আপাচি ম্যাট ব্লু নিহার জ্যাসমিন ম্যানফোর্স কন্ডম আর ইন্ডিকা ইজি হেয়ার কালার